নিশ্চয় গম পাইছে যে অসমত পাঁচটা সমষ্টিত উপ নির্বাচন হব অহা 13 তারিখে 13 নভেম্বর। আর এই নির্বাচনের কারণে যে বাক যুদ্ধ চলিছে, যে সংঘাত হয়েছে, কংগ্রেসে হোক বা বিজেপিয়ে হোক, তেওঁলোকৰ মাজত যে সংঘাত সৃষ্টি করেছে চামগুৰি অঞ্চলত, কিন্তু এইটো বৰ দুখৰ বিষয় কথা যে এটা রাজনৈতিক দলে আন এটা রাজনৈতিক দলক দিন দুপৰতে মাপিট কৰিছে। আর এনেকৈ যদি রাজনৈতিক অসমত কৰিবলৈ হয়, এই রাজনৈতিক বিলাক আছিলে কত? উত্তর প্রদেশত আছিলে। উত্তর প্রদেশতে এনেকুৱা দিন দুপৰ রাজনৈতিক বিলাক দুটা দলের মাজত মাপিট হয়, কাবাক হত্যা করে। এতিয়া আমি যি দেখিছো অসমত এইটো এটা পরিস্থিতি হবলৈ গৈ আছে। যোৱা দেখিছে সেইদিনা কংগ্রেসে এখন সভা পাতিছিলে, এই সভাত গৈ বিজেপি সকলে গৈ যিটো রাস্তায় গৈ আছিলে, এই রাস্তায় গৈ থকা কংগ্রেসৰ গাড়ীত মাপিট কৰিছে। আকৌ সেইদিনা দেখিছো এখন সভাত দুইটা দলৰ মাজত মাপিট হৈছে। মানে তেওঁলোকে কি শিক্ষা দিছে নি ৰাজনৈতিক দলকেইটাই, যে নির্বাচন হলে এনেকুৱা যুঁজ কৰিব লাগে? আমি আন্দোলন কৰিবলৈ বাধ্য হম, আৰু মুখ্যমন্ত্রী মহোদয়ক আমি ধিক্কা জনাইছো যে দিন দুপৰতে মাপিট কৰিব, কাবাক ধৰি আনিব পৰা নাই আজিলৈকে আৰক্ষীয়ে। কাৰণ কি? এইবিলাক ৰাজনৈতিক, এনেকুৱা ৰাজনৈতিক লেতেৰা ৰাজনৈতিক এৰিবৰ বাবে আমি অসমীয়া যুৱ মঞ্চ আহ্বান জনাইছো। আৰু লগতে আমি কব বিচাৰিছো যে মুখ্যমন্ত্রী মহোদয় বারে বারে কৈ থাকে যে বামিজ সুপাৰি বন্ধ কৰিছো বুলি। অসমত বামিজ সুপাৰি বন্ধ কৰিছো, কবাত এডোখৰ জেগাত বন্ধ কৰিলে নহব। অসমত দীর্ঘদিন ধৰি বামিজ সুপাৰি এতিয়াও চলি আছে, অবৈধভাৱে চলি আছে। আৰু এই শিলচৰ দৰে যি বাম হৈ শিলচৰ মেঘালয় হৈ যোৰাপাতে হৈ আমাৰ বহি ৰাজ্যলৈ গৈ আছে। আৰু যদি মুখ্যমন্ত্রীয়ে এই কথাখিনি গম নাপায়, নাজানে, তেনে কৰি আছে কোনে? আমি কব বিচাৰিছো বামিজ সুপাৰি কোন হয়, সেই নেতৃত্বত কোনে কৰি আছে এইবিলাক কাম? আমি মুখ্যমন্ত্রীক সুধিব বিচাৰিছো, যদি আপুনি গমেই নাপায় এইবিলাক কৰিছে কোনে, কোন নেতৃত্বত জড়িত হয়েছে বামিজ সুপাৰি? আৰু ডিমাপুৰ পৰা ৰঙাজান হৈ নুমলীগড় হৈ ঘাই পথে দি বহিৰাজ্যলৈ গৈ আছে, বিশেষকৈ সৰু মেৰাপানী সৰুপথা নাওজান চুঙাজান সুফাৰি গৈ বহিৰাজ্যলৈ গৈছে বামিজ সুপাৰি। আৰু এইবিলাক যদি দেখিও নেদেখা ভাও দি থাকে তেনে মানে কি বুজায়? আজি যে তেওঁলোকে মুখ্যমন্ত্রীয়ে কৈ থাকে বামিজ সুপাৰি অবৈধ, তেনেহলে এইবিলাক কেনেকৈ চলি আছে? আজি গোলাঘাটখনত কেনেকৈ চলি আছে? আৰু সেই তাৰ নেতৃত্ব দিছে জনৈক মহন্ত, জনৈক হাতী বৰুৱা, জনৈক শইকীয়া, জনৈক গুপ্তা, আৰু দুজনমান খিলঞ্জীয়া মানুহ জড়িত হৈছে, অখিলঞ্জীয়া মানুহ জড়িত হৈছে তাত, অখিলঞ্জীয়া মানুহ জড়িত হৈছে এই বামিজ সুপাৰি। আৰু এই ক্ষেত্ৰত যদি চৰকাৰে ব্যৱস্থা গ্ৰহণ নকৰে তেনেহলে কিন্তু মই কেন্দ্রীয় সমিতির পৰা কৈছো অসমীয়া যুৱ মঞ্চই গোলাঘাট জিলায় কিন্তু সরব হৈ আছে, অনাগত দিনত এই বামিজ সুপাৰি ধরার ওপর তেওঁলোকে ব্যবস্থা গ্রহণ করব। জনৈক গুপ্তা হাতক যদি নাকি লগাব নয় তেনেহলে কিন্তু অসমীয়া যুৱ মঞ্চই নাকি লগাব। আৰু লগতে মই এটা কথা কৈছো, এতিয়া আমাৰ অত্যাবশ্যক সামগ্রী মূল্য বৃদ্ধি ইমানেই যে যুঁজ কৰি আমি জিকিব লাগে, কাবাক হত্যা কৰি কাবাক মাৰি পিনে জিকিব লাগে, সেইটোৱে তেওঁলোকে এই উপ নিৰ্বাচন পাইছে নি চৰকাৰখনে? আমি সেইকাৰণে চৰকাৰক মুখ্যমন্ত্ৰীক ক'ব বিচাৰিছোঁ যে আপুনি গৃহ বিভাগৰ দায়িত্ব আছে, যোন দলেই নহওক, বিজেপি হওক বা কংগ্ৰেছেই হওক, তেওঁলোকে যদি ভুল কৰিছে, তেওঁলোকে যদি দোষী হৈছে, আইনৰ ব্যৱস্থা গ্ৰহণ কৰক। কাৰণ ৰাজনীতি কেনেকুৱা নহয়, য'ত অন্ধ্ৰপ্ৰদেশৰ সৃষ্টি আহি অসমত হোৱাটো আমি বিচৰা নাই। ৰাজনীতিক কৈছে যদি গঠনমূলক হিচাপে কৰক, যদি নিৰ্বাচন পাতিছে ভালছে নিৰ্বাচন পাতক,
এনেকুৱা মাপিত লাগি জুজ বাগ কৰি এনেকুৱা নিৰ্বাচন নহয় পকি যত গণতান্ত্ৰিক দেখত গণতান্ত্ৰিকভাৱে নিৰ্বাচন হ'ক এনেকুৱা জুজ কৰি নিৰ্বাচন কৰাৰ কাৰণে আমি অসমীয়া যুৱ মঞ্চয় মুখ্যমন্ত্রী মহোদয়ক দাবী জনাব বিচাৰিছো যদি আপুনি শাস্তিমূলক ব্যৱস্থা গ্ৰহণ নকৰে দুখীক তেনেহলে কিন্তু আমিও আন্দোলন কৰিবলৈ বাধ্য হ'ম কাৰণ নিৰ্বাচন অসমখন হিংসাত্মক কৰিবলৈ দিয়া নহ'ব যত আমি শংকৰ আজানৰ চুকাফাৰ অসম হয় এখন এইখন অসমত কাৰো লগতে সম্প্ৰীতি এনাজৰীডাল আমি শেষ কৰিব বিচৰা নাই যি দলে নহওক এনেকুৱা যদি তেওঁলোকে এনেকুৱা ভাৱমূৰ্তি যদি তেওঁলোকৰ মনত আহিছে তেনেহলে কিন্তু আমি অসমীয়া যুৱ মঞ্চত তীব্ৰ প্ৰত্যাহ্বান সন্মুখীন হবলৈ বাধ্য হব কাৰণ এতিয়া জনাব বিচাৰে আমিতো ইয়াতে অলৰেডি আমি আপোনাৰ ৰেজিষ্টাৰ অফিচত মানে চাৰ্টিফাই কপি হিচাপে ওলোৱা মিনিমাম তো কিনা তেওঁ কিনা মাটি এশ ডেৰশ বিঘা কিনা মাটি আমাৰ তাত তথ্য আছে মানে কাগজ আছে তাৰ বাহিৰে তেওঁ চৰকাৰী ভূমি মিনিমাম পাঁচশ মানে হাজাৰ বিঘাৰ মাটি চৰকাৰী মাটি তেওঁ দখল কৰিছে আৰু আমাৰ হাতত এটা সমবায় আছে এশ ছয়ত্ৰিশ বিঘা মাটি গৰুগুটি ৰংঘৰ সমবায় সমিতি বুলি আছে এশ ছয়ত্ৰিশ বিঘা মাটি তেওঁ ত্ৰিশ বছৰৰ কাৰণে লিজত লৈছে এই ত্ৰিশ বছৰ মানে লিজত কিয় অলৰেডি মাটিটো তেওঁ কিনি ল'লে আৰু আপোনাক ক'ব বিচাৰোঁ যে মানে কি কি মানে যিটো আত্মসহায়ক গোটৰ নামত ভূমি লৈছিল চৰকাৰে দিছিল আত্মসহায়ক গোটত কি কাৰণত দিছিল যে আত্মসহায়ক গোটৰ মানুহখিনিয়ে মানে তাতে কি কি ভূমি কৰি তেওঁলোকক চলা উপায় কাৰণে আত্মসহায়ক গোটক এশ ছয়ত্ৰিশ বিঘা মাটি অসম চৰকাৰে দিছিল সেই অসম চৰকাৰে এশ ছয়ত্ৰিশ বিঘা আত্মসহায়ক দিয়া মাটিটো কি কাৰণত মানে লিজত দিব পাৰে এইটো আমি উত্তৰ বিচাৰিছোঁ আমি প্ৰশ্ন কৰিছোঁ যে সমবায়বিলাকে কি কাৰণে নিৰৱ ভূমিকা লৈ আছে সমবায়বোৰৰ মাটি কি কাৰণত লিজত দিব পাৰে বিক্ৰী কৰিব পাৰে আৰু আপোনালোকৰ আমাৰ ওচৰত দুটা মানে সমবায় আছে ইয়াতে কাগজ ইয়াতে আমাৰ আছে দুটা কাগজ দুটা সমবায় তেওঁৰ নামত বিক্ৰী কৰিছে আৰু তাতে ভৱনাথৰ নামটো নামজাৰি হৈছে আৰু এই ভৱনাথৰ নামটো নামজাৰি হৈছে পূৰ্ণিমা ইণ্ডাষ্ট্ৰী প্ৰাইভেট লিমিটেডৰ নামত আমাৰ হাতত তথ্য আছে আৰু চাৰ্টিফাই কপি আমি ওলাই আনিছোঁ এই যে আপোনালোক সমবায় মাটি বিক্ৰী কৰিব নোৱাৰে এই সমবায় মাটি তেওঁৰ নামত কেনেকৈ নামজাৰি হ'ল চিপাজাৰ ৰাজচক্ৰজনে কি ভূমিকা লৈছে অসম চৰকাৰে যে কৈ আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যে অনলাইনত মাটি কিনা বেচা বহুত কিবা দিছে কিন্তু কেনেকৈ সমবায় মাটি ট্ৰেঞ্চফাৰ হ'ল এইটো আমাক ৰহস্য কথাটো আমাক প্ৰশ্ন উত্তৰ লাগে ধৰি মেমৰণ্ডখন দিলোঁ তেওঁ এই নীৰৱ ভূমিকা লৈ আছে এই নীৰৱ ভূমিকাৰ কাৰণ কি আমি ধৰিব পৰা নাই সেইকাৰণে আমি অসমীয়া যুৱ মঞ্চ আপোনালোকৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক উচিত তদন্ত কৰিবলৈ আমি আহ্বান জনাইছোঁ আৰু এই ঠিকাদাৰজনৰ নাম হ'ল ভৱ কুমাৰ নাথ আৰু তেওঁ যে পূৰ্ণিমা ইণ্ডাষ্ট্ৰী প্ৰাইভেট লিমিটেডৰ নামত ভূমি ক্ৰয় কৰিছে ইয়াৰ ওপৰত তদন্ত কৰিবলৈ মাননীয় মুখ্যমন্ত্ৰীৰ ওচৰত আমি অনুৰোধ জনাইছোঁ আৰু অসমীয়া যুৱ মঞ্চৰ পৰা তেওঁক দাবী জনাইছোঁ তেওঁৰ জৰিয়তে আমি জনাব বিচাৰোঁ যে স্থানীয় বিধায়ক যিজন পৰমানন্দ ৰাজবংশী আছে তেওঁৰে মানে আমি গম পোৱা মতে বৃহৎ বৃহৎ ভূমিৰ কেলেংকাৰী তেওঁৰ জৰিয়তে আমি গম পাইছোঁ কাৰণ তেওঁ কিবা এটা মানে এইটো কিবা এটা প্ৰজেক্টৰ নামত যে হাজাৰ হাজাৰ বিঘাৰ মাটি তেওঁৰ নামত এলটমেণ্ট কৰি থকা বুলি আমি গম পাইছোঁ কিন্তু আমাৰ হাতত তথ্যখিনিলৈ অহা নাই তথ্য আহিলে আপোনালোকক জনাম যে দৰঙত যে ভূমি কেলেংকাৰীটো হৈছে ইয়াৰ তদন্ত কৰিবলৈ মাননীয় মুখ্যমন্ত্ৰীয়ে মহোদয় ঘোষণা কৰিব লাগে আৰু আমি ৰাজমন্ত্ৰী ডাঙৰীয়াক আমি ৰহস্য দিছে ৰাজমন্ত্ৰী ডাঙৰীয়ে কিয় নীৰৱ ভূমিকা লৈছে আমি তেওঁ ওঠৰ আঠ দুহেজাৰ চৌবিছ তাৰিখে আমি ৰাতি তেওঁক লগ ধৰি এখন স্মাৰক পত্ৰ প্ৰদান কৰিলোঁ যোগেন মোহন ডাঙৰীয়া কি ৰহস্য আছে যে এই ঠিকাদাৰক ভূমি কেলেংকাৰী তদন্ত কৰিবলৈ অনুমতি দিয়া নাই আমি এই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছোঁ যে ৰাজমন্ত্ৰীজনক মানে প্ৰশ্ন সোধক যে ভৱনাথৰ ওপৰত কিয় তদন্ত হোৱা নাই আৰু এই ভৱনাথ বুলি কোৱা ব্যক্তিজনে যিজন ব্যক্তিয়ে হাজাৰ হাজাৰ বিঘা মাটি কৃষিভূমিৰ মাটি ধ্বংস কৰিছে আৰু আপোনালোকক ক'বলৈ বিচাৰোঁ যে জলাশয় ভূমিত কি কাৰণত তেওঁ সূচাৰি আনিছে আৰু ওচৰত এখন দৰঙৰ ঐতিহ্যমূলক বিল আছিল বঠা বিল বুলি এখন বিল আছিল এই বিলখন তেওঁ ধ্বংস কৰিছে আৰু এই বিলখন ধ্বংসৰ ফলত সেই এলেকাত হাজাৰ হাজাৰ মানুহৰ এতিয়া মানে চলা উপায় নাইকিয়া হৈ গৈছে কাৰণ তেওঁলোকে মাছৰ পৰা এই ঘৰখন চলাই আছে সেইকাৰণে আমি আপোনালোকৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ যে এই বিষয়টোত অলপ চকু দিয়ক আৰু এই দুখীয়া ৰাইজক অলপ সহায় কৰক কাৰণ তেওঁ যদি কৈছিল কৃষিভূমি ধ্বংস কৰিব দিলোঁ কিন্তু কৃষিভূমি ইণ্ডাষ্ট্ৰী নহয় পূৰ্ণিমা ইণ্ডাষ্ট্ৰী প্ৰাইভেট লিমিটেড আৰু এই ইণ্ডাষ্ট্ৰী যে ফিচাৰী হ'ব পাৰে সেইটো আমি নাজানো যে ইণ্ডাষ্ট্ৰী মানে কি বস্তু আৰু ইণ্ডাষ্ট্ৰী তেওঁ উত্তৰ দিয়ক আৰু অসম চৰকাৰে উত্তৰ দিয়ক যে ইণ্ডাষ্ট্ৰী ক'ত হ'ব লাগে ক'ত হ'ব নালাগে যে ইণ্ডাষ্ট্ৰী যে কৃষিভূমিত হয় ইয়াৰ ৰহস্যজনক আমি গম পোৱা নাই সেইকাৰণে আমি উপায়ুক্ত মহোদয়লৈ অনুৰোধ জনাইছোঁ যে ইয়াৰ ওপৰত তদন্ত কৰিব লাগে আৰু মাননীয় মুখ্যমন্ত্ৰীৰ ওপৰতো অনুৰোধ জনাইছোঁ তেওঁকো যে যোগেন মোহনৰ ওপৰতো তদন্ত কৰিব লাগে তেওঁ কি কাৰণত নীৰৱ ভূমিকা ল'লে
কি কারণে যোগেন মোহন ডাঙ্গরিয়া নীরব ভূমিকা লৈছে এই ভবনাথৰ লগত তেওঁ কিবা সম্পৰ্ক আছে নেকি যদি আছে আমি আপোনালোকৰ আগত মানে ৰাইজৰ আগত তেওঁ কব লাগে যে কি আপোনালোক আজি জনাও দেখিন জগত কৰিছে খিলঞ্জিয়া মানুহৰ ভূমি এগিনি মোৰ ঘৰ মঙ্গলৈ মই আপোনালোকক কৈছো যে খিলঞ্জিয়া মানুহ বঠামিল বুলি বলে দৰমৰ মানুহ সবে গম পায় আজি বঠামিল ধ্বংস কৰিছে ধ্বংসা বঠামিলত যিটো পক্ষী এবোৰ আহি চৰাই চিকৰি আহিছে সেইবোৰ আজি ইদানি বন্ধ হৈ গল কাৰণ তেওঁ তাৰ কথা বেৰ দি হাজাৰ হাজাৰ বিঘাত বিচাৰি আনিছে আৰু মুখ্যমন্ত্ৰীৰ যিটো চমক লগা আঁচনি ইখনৰ পিছত সিখন মাত্ৰ তেওঁ আঁচনি তেওঁ মাত্ৰ ঘোষণা কৰে তাৰ আমি এতিয়া চাওক অৰুণোদয় আঁচনি আমাৰ কিমানকৈ দিয়ে 1250 টকা তাৰ বিপৰীতে আজি যদি স্মাৰ্ট মিটাৰ আমাৰ বিল আগতে আহিছিল 500 টকা এতিয়া কিন্তু 5000 টকাৰো অধিক আহিছে এই যে 1200 টকা 1250 টকাৰ সেই অৰুণোদয় আঁচনি দি যে মানে কি কৰিছে আপোনাৰ এই তেওঁ কুৰেৰে মানে জনসাধাৰণৰ পৰা তেওঁ মানে এই ধন সংগ্রহ কৰি আছে আসলতে কি হৈছে আজি ৰান্ধনীসকলৰ যেটো অকল ৰাজনীতিটো কৰিছে কিন্তু মহিলাসকলক লৈ যে তেওঁলোকৰ নিৰ্বাচনী ইস্তাহাৰত তেওঁলোকে তেওঁ যি লাখপতি বাইদেউৰ আঁচনি উজ্বলা আঁচনিৰ জৰিয়তে উজ্বলা আঁচনিখন চাওক যেতিয়া উজ্বলা আঁচনি ঠিকে চিলিণ্ডাৰটো তেওঁ বিনামূলীয়া কৰি দিলে কিন্তু সেই যে চিলিণ্ডাৰটো আজি ভৰাবলৈ গৃহিণীসকলে চিন্তা কৰিব লাগিছে এবাৰে যদি ভৰালে এই আজি হাজাৰৰ অধিক 1000 টকাৰ অধিকত মূল্যত তেওঁলোকে কি কৰিছে এই চিলিণ্ডাৰ গেছটো ভৰাবলৈ তেওঁ কিন্তু অপাৰগ হৈছে আকৌ তেওঁলোকে সেই আকৌ আগৰ তেওঁলোকে খৰি চলাবলগীয়া হৈছে গতিকে মুখ্যমন্ত্ৰী মহোদয়ে যে এই প্ৰতিটো বস্তুৰে আজি কি হৈছে নহৰুৰ 400 টকা কেজি আজি ৰহৰ দালি কি হৈছে 400 টকা কেজি সেই যে 1250 টকা আঁচনিৰ যে এই যে আঁচনিবিলাক তেওঁ মাত্ৰ ঘোষণা